মই নিজে আচৰিত যোৱা তিনি চাৰিদিনৰ পৰা অসমৰ কেইটামান চেনেলত স্পেচিয়েলি দু দুই তিনিটামান চেনেলত আৰু দুই এখনমান নিউজ পেপাৰত গোটেই অসমতে মোৰ ল'ৰাৰ উপনয়ন পাতিয়ে দিলে ডেষ্টিনেশ্যন উপনয়ন মই নিজে নাজানো মোৰ ল'ৰাৰ উপনয়ন ক'ত হ'ল আৰু উপনয়ন পাতিবৰ কাৰণে কি উপনয়ন আপোনালোকে সকলোৱে জানে এইটো ব্ৰাহ্মণ সমাজৰ এটা নীতি নিয়মৰ মাজত এটা উপনয়ন সম্পন্ন হয় আৰু উপনয়ন কি পাতায় বিচ্ছত পাতে নেকি পাতায় পৃথৰ উপনয়ন হয় নেকি আৰু এই মিছা তথ্যৰ ভিত্তিত এই যে গোটেই চাৰিদিন গোটেই অসমত এটা জনমানসত মোৰ মান এটা সেৱা প্ৰতিপন্ন কৰিলে তাৰ কাৰণে যিটো চেনেলে এই ৰিপৰ্টটো উলিয়াইছিলে মই তেওঁলোকক আহ্বান জনাইছোঁ যে মোৰ উপনয়নৰ গেষ্টৰ লিষ্টখন কোনজনে মোৰ উপনয়ন খাইছে মই উপনয়ন ক'ত পাতিছোঁ মোৰ কোনটো ল'ৰাৰ উপনয়ন মই সেইটোৱে জানিব বিচাৰিছোঁ মোৰ দুটা ল'ৰা এটা লণ্ডনত আছে আৰু এটা ডেৰাডুনত আছে এতিয়া মই উপনয়ন কাক লৈ পাতিলোঁ সেই বিষয়ে সবিশেষ তেওঁলোকে দিব লাগিব অন্যথা মই অন্য ব্যৱস্থা ল'ম কাৰণ মানুহৰ ওচৰত এইটো আচৰিত কথা মানুহে কথা নাই বতৰা নাই আপোনালোকে মোকে ফোন এটা কৰি সুধিব লাগিছিলে মোকে ফোন এটা কৰি যদি সুধিলে হয় যে আপোনাৰ ল'ৰা উপনয়ন মই ক'লোঁ হয় নহয় তে কি ভিত্তিত যে তথ্য ভিত্তিত মই তিনিদিন আগতে মই ফেচবুকত এটা আপডেট দিম বুলি ভাবিছিলোঁ কিন্তু মই ৰৈ গ'লোঁ মই ভাবিছোঁ যে ভুৱা তথ্য আৰু কিমান চলে চাওঁ আৰু বহুতে ফেচবুকত বিভিন্ন কমেণ্ট আৰু চবতকৈ ডাঙৰ কথা অসমৰ এজন ডাঙৰ বিধায়ক আৰু তেওঁ নিজকে অসমৰ বহুত কৃষকৰ নেতা বুলি কয় তেওঁ পৰহি দিনাখন প্ৰেছ কনফাৰেন্স দি পেলাই কৈছে যে ডেষ্টিনেশ্যন উপনয়ন যিটো গোস্বামীয়ে ডেৰশ মানুহক চাৰ্টাৰ্ড ফ্লাইটত লৈ গৈছে পঞ্চতাৰকা হোটেলত খুৱাইছে মেনু পৰ্যন্ত ক'লে তেওঁ এটলিষ্ট সুধি ল'ব লাগিছিলে এবাৰ যে জানি ল'ব লাগিছিলে তথ্যটো কি আৰু উপনয়ন বেলেগ কথাটো বেলেগ ফুৰিব গৈছে শুনিবলৈ ভাল মই মোৰ মোৰ ব্যক্তিগত কামত মই কম্বোডিয়ালৈ গৈছিলোঁ মই ব্যক্তিগত কামত মই এক তাৰিখে মই কম্বোডিয়ালৈ গৈছোঁ দুই তাৰিখে মই এইবিলাক নিউজ শুনিছোঁ তিনি তাৰিখে অলপ আমাৰ বানপানীটো অলপ বাঢ়িছে যিহেতু তিনি তাৰিখে অকণমান আমাৰ কপিলি নদী বাহাৰ কাৰণে পানী মই লগে লগে মোৰ ভ্ৰমণসী মই কাৰ্য তাতেই বাতিল কৰি মই লগে লগে ঘূৰি আহিছোঁ কাৰণ আপোনালোকে জানে যে বানপানীৰ সময়ত বিধায়কজনৰ পলিটিকেল ৰেচপনচিবিলিটি থাকে পলিটিকেল ৰেচপঞ্চিবিলিটিৰ ক্ষেত্ৰত মই চিন্তা কৰা নাই কাৰণ আমাৰ চৰকাৰ আছে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ তত্বাৱধানত জলসম্পদ মন্ত্ৰী ডাঙৰীয়াৰ তত্বাৱধান খুব সুন্দৰকৈ চলি আছে প্ৰত্যেকটো ৰিলিফ কেম্পত মোৰ মাত্ৰ ছাব্বিছ ঘৰ ফেমিলি এটা ৰিলিফ কেম্পত আছে পটীয়া পাম্পত আৰু বাৰ ঘৰ মানুহ অলপ পানী দূৰত আছিলে ইমানেই মোৰ মাত্ৰ পানী সোমাইছে লগে লগে ৰিলিফ পাইছে তেওঁলোকৰ ৰিলিফ কেম্পলৈ অনা হৈছে তেওঁলোকক ৰিলিফ দিয়া হৈছে এইটো আমাৰ পলিটিকেল ৰেচপঞ্চিবিলিটি দ্বিতীয়তে মোৰ দ্বিতীয় ৰেচপনচিবল হ'ল মোৰ ছ'চিয়েল ৰেচপনচিবিলিটি সাহায়ক হিচাপে মোৰ ছ'চিয়েল ৰেচপঞ্চিবিলিটি থাকে মৰেল ৰেচপনচিবিলিটি থাকে মই গম পোৱাৰ লগে লগে তিনি তাৰিখে যেতিয়া গম পাইছোঁ মোৰ ভ্ৰমণসূচী বাতিল কৰি মই আহিলোঁ আই ৰাইজৰ লগত মই আছোঁ মই কোনো ক্ষেত্ৰতে মই ব্ৰহ্মপুৰবাসীৰ ৰাইজক বানাক্ৰান্ত ৰাইজক মই কেতিয়াও মই মোৰ নিজৰ ছ'চিয়েল ৰেচপঞ্চিবিলিটিৰ পৰা আৰু মোৰ মৰেল ৰেচপঞ্চিবিলিটিৰ পৰা কেতিয়াও আঁতৰি যাব নিদিওঁ মই নিজে সেইকাৰণে আহি ইয়াত মই উপস্থিত হৈ মই নিজে এইখিনি তদাৰক কৰিছোঁ কিন্তু মই সঁচাকৈ হাঁহি উঠা কথা এটা মই আপোনালোকক কওঁ যে আমি ফ্লাডটোক ছ'চিয়েল ৰেচপঞ্চিবিলিটি হিচাপে লওঁ আৰু মৰেল ৰেচপঞ্চিবিলিটি হিচাপে লওঁ কিন্তু এজন বিধায়কে এই ফ্লাডটোক পলিটিকেল ফ্লাড বনাইছে তেওঁ মোক কৈছে যে যিটো গোস্বামীয়ে ডেষ্টিনেশ্যন উপনয়ন কৰিবলৈ বেংকক পাতাই পাতায়ালৈ গৈছে তেওঁ আচৰিত কথা মইতো ডেষ্টিনেশ্যন উপনয়ন কৰা নাই তেওঁ এখন ফটো দিলেই হ'ল মই ক'ত ডেষ্টিনেশ্যন উপনয়ন কৰিছোঁ কোনজন মই ষাঠিজনৰ ভিতৰত এজন ব্যক্তিক দিয়ক তেওঁ এইজন ব্যক্তিকে তেওঁ লৈ গৈছে যোনে মোৰ উপনয়ন খাইছে সেইজনকে তেওঁ দিয়ক কিন্তু মই তেওঁৰ কথা কৈছোঁ তেওঁ ডেষ্টিনেশ্যন ফ্লাড কৰিছে মইতো ডেষ্টিনেশ্যন উপনয়নহে কৈছে তেওঁ ডেষ্টিনেশ্যন ফ্লাট কেনেকৈ কৈছে কওকচোন ডেষ্টিনেশ্যন ফ্লাড শিৱসাগৰ বিধায়কজনে নিজৰ মানুহে তাত কক বকাই আছে পানীত তেওঁ আহি কামপুৰলৈ আহিছে কাৰণ তেওঁ অলপ আমাৰ এটা কেম্পত সোমাই অলপ চিৰাই গুৰেদি ছাব্বিছ ঘৰৰ মানুহ আছে দহ বাৰ ঘৰৰ মানে টোপোলা পাইছে তেওঁ বাকী যোৱাখিনি টোপোলাই পোৱা নাই এতিয়াতো মই গৈ আছোঁ তালৈ বাকী যিখিনি পোৱা নাই মই চবকে দিবৰ কাৰণে কিন্তু তেওঁ দহ বাৰ ঘৰক টোপোলা দি তেওঁ ইয়াত ডেষ্টিনেশ্যন ফ্লাড কৰিছে তেওঁলোকে ফ্লাডটোক পলিটিকেলি লয় আৰু ফ্লাডটোক তেওঁলোকে পলিটিকেলি লৈ ৰাইজৰ মাজত এই সময়ত ৰাইজক উচতাব নালাগে এই সময়ত ৰাইজক সান্তনা দিব লাগে তেওঁ পলিটিকেলি তেওঁ একো কৰিব নোৱাৰে কাৰণ তেওঁ পলিটিকেলি তেওঁৰ পাৰ্টি পাৱাৰত নাই কিন্তু তেওঁ ছ'চিয়েল আৰু মৰেল দুইটা ৰেচপঞ্চিবিলিটিলৈ মানুহক জেকাব নালাগে সেইকাৰণে ডেষ্টিনেশ্যন উপনয়নটো যিটো গোস্বামীয়ে কৰা নাই ডেষ্টিনেশ্যন ফ্লাডটো অখিল গগৈয়ে কৰিছে আৰু অখিল গগৈ টুৱেণ্টি ওৱান থাউজেণ্ড চেঞ্চীৰ চবতকৈ অসমৰ বিগেষ্ট পলিটিকেল জকাৰ